Hello and welcome guys, মই শেদুলৰ আপোনালোকে চাই আছে ৱেট অনলাইন ইউটিউব চেনেল। ফ্ৰেণ্ড, আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকৰ লগত আলোচনা কৰিম যে বহিৰাজ্যত আবদ্ধ হৈ থকা যিসকল অসমীয়া লোকে এইটো নম্বৰত কল কৰি ফৰ্ম ফিল আপ কৰিছিল তেওঁলোকৰ প্ৰায় 80% ইতিমধ্যে 2000 টকাকৈ পালে আৰু যিসকলে এতিয়ালৈকে 2000 টকাকৈ পোৱা নাই তেওঁলোকে এই 2000 টকাকৈ পাবলৈ হলে কি কৰিব লাগিব আৰু লগতে আলোচনা কৰিম যে ফ্ৰী গেছৰ দ্বিতীয়টো কিস্তি যিসকলে এতিয়ালৈকে পোৱা নাই তেওঁলোকে এই ফ্ৰী কিস্তিটো পাবলৈ হলে কি কৰিব লাগিব। তো বলক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপুনি যদি এতিয়াও আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতলৈ অহা টিলিংগাৰটো এবাৰ বসাই দিব। তো ফ্ৰী গেছৰ দ্বিতীয় কিস্তিটো যিসকলে এতিয়ালৈকে পোৱা নাই তেওঁলোকে এই ডিসপ্লেত যিখন ফৰ্ম দেখিবলৈ পাই আছে এই ফৰ্মখন নিজৰ গেছ এজেন্সিত জমা দিব লাগিব। তো ফৰ্মখনৰ লিংক মই ভিডিঅ' ডেসক্ৰিপশ্যনত দি দিম, আপুনি তাৰ পৰা ডাউনলোড কৰি ল'ব আৰু ডাউনলোড কৰি পেলাই আপুনি এইখন ফিল আপ কৰি নিজৰ গেছ এজেন্সিত জমা দি দিব আৰু জমা দিয়াৰ পিছত আপুনি দ্বিতীয় কিস্তিটো পাই যাব। আৰু অসমৰ বাহিৰত যিসকল অসমীয়া লোক আবদ্ধ হৈ আছে তেওঁলোকৰ প্ৰায় বেছিভাগেই এই ফৰ্মখন ফিল আপ কৰোঁতে কিবা নহয় কিবা ভুল কৰিছে। হয়তো তেওঁলোকে একাউণ্টৰ ডিটেইলছখিনি দিওঁতে ভুল কৰিছে বা তেওঁলোকৰ নিজৰ একাউণ্ট নাই, তেওঁলোকে তেওঁলোকৰ ফেমিলি মেম্বাৰ কাৰোবাৰ একাউণ্টৰ ডিটেইলছ দিছে। তো এতিয়া তেওঁলোকে কি কৰিব লাগিব, যদি তেওঁলোকৰ একাউণ্টৰ ডিটেইলছত কিবা ভুল হৈছে তেনেহ'লে তেওঁলোকৰ ৰেজিষ্টাৰ মোবাইল নম্বৰত এটা লিংক পঠিওৱা হ'ব। সেইটো লিংকত গৈ আপুনি এই একাউণ্টৰ ডিটেইলছখিনি শুধৰাই ল'ব আৰু যদি আপুনি এতিয়ালৈকে কোনো ধৰণৰ লিংক পোৱা নাই তেনেহ'লে আপুনি কি কৰিব লাগিব, আপোনাৰ ওচৰত যদি বেলেগ এটা নাম্বাৰ থাকে তেনেহ'লে আপুনি সেইটো নাম্বাৰেৰে আকৌ এই নাম্বাৰটোত আপুনি কল কৰক আৰু কল কৰাৰ পিছত যিটো লিংক পাব সেইটো লিংকত গৈ আকৌ ফৰ্মখন ফিল আপ কৰি সাবমিট কৰি দিয়ক আৰু সাবমিট কৰাৰ পিছত হয়তো আপুনি 2000 টকাটো পাই যাব পাৰে। তো আজিৰ ভিডিঅ'টোত মাত্ৰ এইখিনিয়ে, আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগিছে। যদি সঁচাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আপুনি যদি আমাৰ চেনেলত প্ৰথমবাৰৰ কাৰণে আহিছে তেনেহ'লে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব।